সুগভীৰ সাগৰৰ মাজত অৱস্থিত দ্বাৰকাৰ দৃশ্যৰাজি কি মনোৰম। শ্ৰী কৃষ্ণ শ্ৰী কৃষ্ণ শ্ৰী কৃষ্ণ। সুশ্যামল তৰুৰাজি মলয়াৰ কোমল পৰশ, চঞ্চলা প্ৰকৃতিৰ উদ্যম নৃত্য। ইয়াতে বাস কৰে মোৰ প্ৰভু কৃষ্ণ জনাৰ্দন। শ্ৰী কৃষ্ণ শ্ৰী কৃষ্ণ শ্ৰী কৃষ্ণ। কিন্তু হঠাৎ মোৰ মনত কিয় দ্বিধা ভাৱ জাগিছে ভগতে। মোৰ সত্তাই মোক বাৰে বাৰে দিছে সকীয়াই। সুদামা দৰিদ্ৰ ভিক্ষুক ব্ৰাহ্মণ হৈ বন্ধুত্বৰ পাশ মেলিবলৈ আহিছ তই দ্বাৰকা নগৰে। নাই, ইমান দূৰ বাট আহিলো যেতিয়া বন্ধুক সাক্ষাৎ নকৰাকৈ উলটি নাযাওঁ। যাওঁ, আৰু কিছু দূৰ আগুৱাই যাওঁ। সৌৱা দ্বাৰকাৰ সিংহদ্বাৰ। তাতে সৌৱা নিশ্চয় দুৱাৰপালকে মই অহাৰ বাতৰি দিমগৈ। কোন তুমি? দ্বাৰকাৰ নাগৰিক নহয় তুমি, জানিছো নিশ্চয়, দিয়া তোমাৰ সত্য পৰিচয়। প্ৰণাম দ্বাৰপাল। সত্য অনুমান কৰিছা দ্বাৰপাল। মই দ্বাৰকাৰ নাগৰিক নহয়, মোৰ ঘৰ বৃন্দাবনত। মই কৃষ্ণৰ বাল্য বন্ধু, নাম মোৰ সুদামা। ক্ষমা কৰিব বিজয়, আপুনি কি কৈছে সেই বিষয়ে আপুনি জানে? সন্দেহ কৰিছা ন দ্বাৰপাল? অৱশ্যে তোমাৰ সন্দেহ কৰাৰো যুক্তি আছে। শুনা দ্বাৰপাল, সদাচাৰী ব্ৰাহ্মণ কদাপি নলওঁ মিথ্যাৰ আশ্ৰয়। মই সঁচাকৈয়ে কৃষ্ণৰ বাল্য বন্ধু। শুনা দ্বাৰপাল, তুমি এবাৰ কৃষ্ণক মই অহাৰ বাতৰি দিয়াগৈ। যদি কৃষ্ণই মোক চিনিবলৈ অস্বীকাৰ কৰে তেন্তে মই ইয়াৰ পৰাই উলটি যাম দ্বাৰপাল। মাত্ৰ এবাৰ মোৰ অনুৰোধ ৰক্ষা কৰি কৃষ্ণক সুদামা অহাৰ বাতৰি দিয়াগৈ দ্বাৰপাল। তেন্তে হেৰিয়ক যাওঁ মই দ্বাৰকাপতিৰ কাষে, আপুনি সৌ স্থানতে কৰক অপেক্ষা। শ্ৰী কৃষ্ণ শ্ৰী কৃষ্ণ শ্ৰী কৃষ্ণ শ্ৰী কৃষ্ণ।
জয় হওক যদুপতি জয় হওক এজন দৈত্য ব্ৰাহ্মণে সিংহ দ্বাৰা আপোনাৰ দৰ্শন প্ৰাৰ্থী কি ক'লা দ্বাৰপাল সিংহদ্বাৰত মোৰ দৰ্শন প্ৰাৰ্থী কোৱাচোন দ্বাৰপাল পৰিচয় লনানে তেওঁৰ যদুপতি এটি বিশেষ কথাৰ বাবেহে আপোনাৰ ওচৰলৈ অনুমতি বিচাৰি আহিছোঁ প্ৰকাশ কৰা দ্বাৰপাল যদুপতি দেখাত দৈত্য বামুণ যে হয় অনুমান পৰিধান কৰি মূল্যৱান বস্তু কিন্তু বাটুলৰ দৰে কয় তেওঁ হেনো আপোনাৰ পৰম মিত্ৰ মোৰ পৰম মিত্ৰ তুমি ভালদৰে মোৰ পৰম মিত্ৰ দ্বাৰপাল তুমি ভালদৰে তেওঁৰ লনানে পৰিচয় যদুপতি নাম তেওঁৰ কোৱা দ্বাৰপাল নাম তেওঁৰ সুদামা সুদামা কি ক'লা দ্বাৰপাল সুদামা আহিছে মোৰ দ্বাৰকা নগৰে দ্বাৰপাল যোৱা দ্বাৰপাল তেওঁক অপেক্ষা কৰিবলৈ কোৱাগৈ মই নিজে গৈ তেওঁক আদৰি আনিম ভাল যদুপতি সুদামা সুদামা প্ৰিয়ে অত কালৰ অপেক্ষা আজি যেন হল অন্ত যদুপতি কৃষ্ণৰ গৃহে আহিছে মোৰ বাল্য বন্ধু সুদামা প্ৰিয়ে আদ্য পাদ্য ধূপ ধূনা সকলোতে যোগাৰ কৰা মই নিজেই গৈ আদৰি আনিম মোৰ বাল্য বন্ধু সুদামাক কিন্তু প্ৰিয়ে মনত ৰাখিবা সুদামাৰ সেই যত্নত যেন কোনো ক্ৰতি ৰৈ নাযায় ভালদৰে তুমি কৰিবা নিৰীক্ষণ এতিয়া যোৱা তুমি প্ৰিয়ে চিন্তা নকৰিব যদুদা আপোনাৰ ভক্তৰ সাক্ষাতৰ ভাৰ মই নিজেই কৰিম বহক যদুপতি কৃষ্ণৰ গৃহে আহিছে আজি মোৰ পৰম বন্ধু সুদামা ৰমা সুদামা সন্দেহ অপেক্ষা কৰা সুদামা ইমান পরেও দ্বারপাল নাই নুলতি নিশ্চয় কৃষ্ণই মোক চিনিবলৈ অস্বীকাৰ কৰিছে সুদামা মই পূৰ্বতে কৈছিলো তোক দৰিদ্ৰ ভিক্ষুক হৈ বন্ধুত্বৰ পাশ মেলিবলৈ আহিছিল কিয় আহিছিলি তই দ্বাৰকালৈ সুদামা কৃষ্ণই আজি তোক চিনি নাপায় ঘূৰি যা সুদামা ঘূৰি যা ঘূৰি যা সুদামা ঘূৰি যা ঘূৰি যা সুদামা ঘূৰি যা সুদামা সখা মোৰ সখা
ক'ত আছা সখা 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 মোৰ সখা মোৰ কৃষ্ণ সখা কৃষ্ণ সখা সখা কৃষ্ণ কৃষ্ণ সখা শ্ৰীকৃষ্ণ সখা শ্ৰীকৃষ্ণ সখা কৃষ্ণ তুমি মোক সাক্ষাৎ নকৰাকৈ উলটি যাব লৈছিলা তুমি যে অহাত পলম কৰিছিলা সখা পলম মই কৰা নাই সখা তুমি পলম কৰিলা বহু পলম কৰিলা অত বৰ্ষৰ পাছত তোমাৰ মোলৈ মনত পৰিলে মই তোমাক গা দিও পাহৰা নাছিলো কৃষ্ণ তেন্তে অহা নাছিলা কিয় মই মানে বুজিছো সখা তুমি চাগে ভাবিছিলা মই দ্বাৰকাপতি কৃষ্ণ হৈ তোমাক চিনিবলৈ অস্বীকাৰ কৰি দিম কি সখা বাহ চমৎকাৰ বিচাৰ তোমাৰ তুমি কেনেকৈ ভাবিব পাৰিলা সখা মই দ্বাৰকাপতি কৃষ্ণ হৈ তোমাকে সিংহ দ্বাৰৰ পৰা উলটি যাব দিম মোৰ ভুল হৈ গ'ল কৃষ্ণ মোক ক্ষমা কৰা কৃষ্ণ ক্ষমা কৰা কি কৰা সখা ক্ষমা খুজি মোক লজ্জিত নকৰিবা তুমি কৃষ্ণ সখা মোৰ বাল্য বন্ধু সখা কৃষ্ণ ব'লা এতিয়া চাওঁ কৃষ্ণ আমি এতিয়া ৰাজকাৰেঙলৈ যাওঁ ব'লা নাই কৃষ্ণ মই ৰাজকাৰেঙলৈ নাযাওঁ কৃষ্ণ আহিছিলো দ্বাৰকালৈ তোমাৰ সাক্ষাৎ লভিবৰ বাবে যে মুহূৰ্ততে তুমি মোক মহা স্নেহেৰে কৰিলা বন্ধন মোৰ মনোবাঞ্ছা পূৰ্ণ হ'ল কৃষ্ণ মই ইয়াৰ পৰাই উলটি যাম কৃষ্ণ শ্ৰীকৃষ্ণ সখা মই বুজা নাই সখা বুজা নাই তোমাৰ কথাৰ অৰ্থ অতি সহজে কৃষ্ণ সখা মোৰ দৰে দৰিদ্ৰ ভিক্ষুক ব্ৰাহ্মণে ভৰি থওঁ যদি তোমাৰ ৰাজকাৰেঙত ম্লান নহ'বনে তোমাৰ গৌৰৱ তোমাৰ সেই পত্নী সভাৰ আগত কিদৰে মোক বন্ধু বুলি দিবা পৰিচয় কৃষ্ণ মই অলপো বেয়া নাপাওঁ কৃষ্ণ মই ইয়াৰ পৰাই উলটি যাম কৃষ্ণ শ্ৰীকৃষ্ণ কৃষ্ণ কৃষ্ণ মই উলটি যাম কৃষ্ণ নহ'ব সখা কৃষ্ণ তুমি কিন্তু
পূৰ্বৰ দৰে সৰল হৈ আছা কৃষ্ণ তুমি কেনেকৈ ভাবিব পাৰিলা সখা তোমাৰ আগমনত মোৰ মানহানি হ'ব কৃষ্ণ বৰঞ্চ তোমাৰ আগমনত মোৰ মান বাঢ়িল শতগুণে কৃষ্ণ জানানে সখা কৃষ্ণ তোমাৰ আগমনত কৃষ্ণ মোৰ দ্বাৰকা ৰাজি ধূলি কণা পৰ্যন্ত পবিত্ৰ হৈ পৰিল কৃষ্ণ কৃষ্ণ তেনেস্থলত মই তোমাক ইয়াৰ পৰাই উলটি যাব নিদো সখা কিন্তু কৃষ্ণ কোনো কিন্তু নাই সখা কৃষ্ণ সখা মই তোমাৰ একো কথাই শুনিব নিবিচাৰো কৃষ্ণ মই ব'লা সখা আমি ৰাজকাৰেঙলৈ যাওঁ মই নাযাওঁ নেকি কৃষ্ণ মই কোনো কিন্তু নাই সখা মই ৰাজকাৰেং তোমাৰ আদৰৰ বাবে ৰৈ আছে সমগ্ৰ দ্বাৰকাবাসী শ্ৰীকৃষ্ণ গতিকে ব'লা সখা আহা মই কৃষ্ণ মই নাযাওঁ আহা কৃষ্ণ মই নাযাওঁ চাওঁ ব'লা শ্ৰীকৃষ্ণ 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 জয় কৃষ্ণ শ্ৰীকৃষ্ণ কলৈ আনিছা কৃষ্ণ কি কৰা কৃষ্ণ নালাগে কৃষ্ণ নালাগে নকৰিবা কৃষ্ণ নালাগে কৃষ্ণ নালাগে কৃষ্ণ কি কৰা কৃষ্ণ নালাগে শ্ৰীকৃষ্ণ ব'লা সখা শ্ৰীকৃষ্ণ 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 আহা সখা এই এখন গ্ৰহণ কৰা নাই কৃষ্ণ মই সেই এখন নালাগে কৃষ্ণ মই ইয়াতে বহিম কৃষ্ণ একো নাই তোমাৰ বাবে এই আসন মই কৰিছো যোগাৰ নাই কৃষ্ণ নালাগে চোৱা সখা মই কিন্তু বেয়া পাম তোমাক নাই কৃষ্ণ যোৱা সখা কৃষ্ণ মই জানো কি তাত বহিম একো নহয় সখা যোৱা আহা নালাগে নেকি কৃষ্ণ আহা সখা এই আসন গ্ৰহণ কৰা নালাগে কৃষ্ণ মই ইয়াতে বহিম কৃষ্ণ ব'লা সখা নালাগে নেকি কৃষ্ণ ব'লা সখা শ্ৰীকৃষ্ণ দেৱী শ্ৰীকৃষ্ণ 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 কৃষ্ণ শ্ৰীকৃষ্ণ নালাগে দেৱী তুমি এনেকুৱা নকৰিবা দেৱী কৃষ্ণ কি কৰা কৃষ্ণ নলয় নালাগে নকৰিবা কৃষ্ণ কি কৰা কৃষ্ণ কৃষ্ণ
দেখা সর্বজন লীলাই শরা কিশোর লীলাই তু সর্বজনে দেখা নালাগে কৃষ্ণ নালাগে কৃষ্ণ এয়া কি সখা পথৰ কন্তকে ক্ষত বিক্ষত কৰিলে তোমাৰ দুখানি চৰণ কৃষ্ণ একো নাই কৃষ্ণ চা সখা কৃষ্ণ চা সখা তুমি চাগে বৰ কষ্ট পাইছা সখা নাই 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 কৃষ্ণ তোমাৰ তোমাৰ স্পৰ্শ মাত্ৰকে মোৰ সকলো দুখ অন্ত পৰিল কৃষ্ণ মই কোনো কষ্ট পোৱা নাই হ কৃষ্ণ হ'ব হ'ব কৃষ্ণ শ্ৰী কৃষ্ণ শ্ৰী কৃষ্ণ শ্ৰী কৃষ্ণ পিছে কোৱাচোন সখা কৃষ্ণ দ্বাৰকালৈ আহোঁতে তুমি নিশ্চয় মোলৈ সুস্বাদু দ্ৰব্য আনিছা লজ্জাক উপেক্ষা কৰি মোৰ হাতত কৰা অৰ্পণ না না নাই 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 কৃষ্ণ মইনো তোমালৈ কি আনিব পাৰোঁ কৃষ্ণ সখা মই একো অনা নাই অ কৃষ্ণ মই একো অনা নাই কৃষ্ণ নাই একো নাই কৃষ্ণ দিয়া সখা মোৰ হাতত তুলি দিয়া নাই কৃষ্ণ মইতো তোমালৈ একোৱে অনা নাই অ কৃষ্ণ মই কেনেকৈ দিম মই একো অনা নাই অ কৃষ্ণ তেন্তে তুমি মোৰ কাষলৈ আহোঁতে তুমি মোলৈ একোৱেই নানিলা নাই না কৃষ্ণ নালাগে নাই নালাগে দিয়া শ্ৰী কৃষ্ণ শ্ৰী কৃষ্ণ যদিহে তুমি মোৰ নিজৰ অস্তিত্বৰ কথা নাজানা তেন্তে কওঁ শুনা সুদামা কোৱা কৃষ্ণ কোৱা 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 অল্প বস্তু দিয়ে যদি ভকতজনে সেই বস্তু হয় অসংখ্যাত শ্ৰী কৃষ্ণ যদি অভকতে মোক নানা বস্তু কৰে অৰ্পণ তাত মোৰ অলপো ইচ্ছা নাই শ্ৰী কৃষ্ণ গতিকে সখা তুমিতো মোলৈ নিশ্চয় সুস্বাদু দ্ৰব্য আনিছা গতিকে নাই অ কৃষ্ণ মইনো বাৰু তোমালৈ কি আনিব পাৰোঁ মই একোৱে অনা নাই কৃষ্ণ তেন্তে তুমি মোলৈ একোৱেই নানিলা একো অনা নাই কৃষ্ণ মই একো অনা নাই বাৰু বোলা সখা কৃষ্ণ দ্বাৰকা নগৰৰ সেই বনৰ সুন্দৰ দৃশ্য চোৱাচোন সখা বৰ সুন্দৰ কৃষ্ণ বৰ সুন্দৰ কি সুন্দৰ কি মনোৰম কৃষ্ণ কৃষ্ণ কি কৰা কৃষ্ণ
নাই তাত তোমাৰ যোগ্য সম্ভাৰ কৃষ্ণ সখা কৃষ্ণ তুমি এই কাৰণে মোক দিবলৈ লজ্জা অনুভৱ কৰিছিলা তুমি জগতৰ ঈশ্বৰ তোমাকনো মই এই সামান্য চাউল মুঠি কেনেকৈ কৰিম অৰ্পণ কৃষ্ণ সখা তুমি সামান্য বোলাই চাউল মুঠি মোৰ কাৰণে জীৱনৰ শ্ৰেষ্ঠ উপহাৰ কৃষ্ণ তুমি যে স্নেহেৰে মোলে এই চাউল মুঠি লৈ আনিছা সেই চাউল মুঠি মই তৃপ্তভাৱে কৰিম ভোজন কৃষ্ণ নালাগে কৃষ্ণ সখা কৃষ্ণ তুমি নালাগে কৃষ্ণ তুমি সামান্য বুলি দিয়া এই চাউল মুঠি মোৰ কাৰণে ৰত্ন সদৃশ কৃষ্ণ আজি আজি মুঠি কৰি খাইব চিৰা দেখাৰে সৰ্বজন ঈশ্বৰৰ লীলা কি কৰে স্বামী আৰু অন্ন ভুঞ্জিব নালাগে আপুনি একমুঠি অন্ন যিমান খুজিলে ত্ৰিজগত তুষ্ট কৰি বিপ্ৰক সকলো সিদ্ধি দিলে আৰু এই মুঠি যদিও ভুঞ্জে ময়ো যাব লাগিব বিপ্ৰক সেবিবৰ বাবে প্ৰভু, এতিয়া মোক দিয়ক। দেৱী নালাগে দেৱী নকৰিবা ভঞ্জন স্বামী আপোনাৰ সখাই অনা উপহাৰ আপুনিয়ে গ্ৰহণ কৰিব এয়া আমাকো দিয়ক নাই দেৱী নকৰিবা ভঞ্জন নাই তাত তোমালোকৰ যোগ্য উপহাৰ দেৱী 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 মোৰ কৃষ্ণ মাধৱ সখা তোমাৰ মহিমা পূজাৰ শক্তি মোৰ নাই কৰা আশীৰ্বাদ সদা ভকতি থাকে যেন তব চৰণ তোমাৰ স্থান ইয়াত নহয় সখা তোমাৰ স্থান সখা তোমাৰ স্থান মোৰ ইয়াত নহয় তোমাৰ স্থান মোৰ হৃদয়ৰ মাজত শ্ৰী কৃষ্ণ শ্ৰী কৃষ্ণ শ্ৰী কৃষ্ণ সখা কৃষ্ণ আমি এতিয়া ক্ষন্তেক বিশ্ৰামৰ কৰিব যাওঁ ব'লা কৃষ্ণ তাৰপিছত আমি আমাৰ অতীতৰ স্মৃতি একেলগে দুয়োৱে কৰিম ৰোমন্থন
অতীতৰ স্মৃতি মানে সান্দীপনি গুৰুৰ গৃহৰ কথা কৃষ্ণ। সখা সান্দীপনি গুৰুৰ গৃহৰ কথা। বৃন্দাবনৰ সেই মনোৰম শৈশৱৰ কথা কৃষ্ণ। সখা আমাৰ সেই শৈশৱৰ কথা। শ্ৰীকৃষ্ণ শ্ৰীকৃষ্ণ শ্ৰীকৃষ্ণ। ব'লা সখা আমি খন্তেক বিশ্ৰাম কৰোঁগৈ। বলা বলা। বলা কৃষ্ণ। মহান ধার্মিক বিপ্র মহান ধার্মিক বিপ্র হুদা মাপা মন হুদা